পদত্যাগ কৰিম বুলিও মন্তব্য কৰিছে আৰু যদি এটা অভিযোগো তেওঁ মিছাকে কৈছে তেন্তে তেওঁ ঘৰতে নাযাওঁ বুলিও মন্তব্য কৰিছে আৰু এতিয়ালৈকে যি কেইটা কথা তেওঁ কৈ আছে সেয়া হেনো বহুত কমকে কৈ আছে আৰু তেওঁ বহুকেইটা বিস্ফোৰক মন্তব্য কৰিছে আছো সবিশেষ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শৰ্মাৰ বিস্ফোৰক মন্তব্য এটা কথা যদি মই মিছা তেন্তে মই পদত্যাগ কৰিম এটাও কথা যদি মই মিছা কৈছো জীৱনত ৰাজনীতি নকৰোঁ বুলি বিস্ফোরক মন্তব্য করেছে এটা কথাও যদি মই মুখ্যমন্ত্রীগ্রিসার কেন রাজনীতি মই জীবনত মরতে না যাও বলেও মন্তব্য করেছে যিখিনি কথা কইছো সেইখিনি বহুত কম করে কইস আসল কথা হেন মানে এটাও কুয়া নাই যিহেতু পাতল কথা কব নাপায় মুখ্যমন্ত্ৰীয়ে কৈছে যিহেতু পাতল কথা কব নাপায় আৰু সেইকাৰণেই যিমান কথা মই কব লাগে তাতকৈ বহুত কম কৈছো দহ ছেপ্টেম্বৰত হেনো ইয়াতকৈ বেছি আপোনালোকে শুনিব বুলি এতিয়া মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া বিস্ফোৰক মন্তব্য এটাও কথা যদি মই মিছা কৈছো তেন্তে হেনো মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিব আৰু এটা কথা যদি মই মিছা কৈছো জীৱনত ৰাজনীতিয়ে নকৰো বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা যদি মই মিছা কৈছো তেন্তে জীৱনত মই ঘৰতে নাযাওঁ বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যিখিনি কথা কৈছো সেইখিনি হেনো বহুত কম কৰি কৈ আছো বুলি কৈছে আৰু আচল কথা এতিয়াও কোৱা নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিহেতু পাতল কথা কব নাপায় সেইকাৰণে যিমান কথা মই কব লাগে তাতকৈ বহুত কম কৈছো দহ ছেপ্তেম্বৰত ইয়াতকৈ বেছি আপোনালোকে শুনিব বুলি বিস্ফোৰক মন্তব্য কৰিছে এতিয়া এনেদৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটাও কথা যদি তেওঁ মিছাকে কৈছে তেন্তে তেওঁ পদত্যাগ কৰিব বুলিও মন্তব্য কৰিছে তেওঁ ৰাজনীতি নকৰোম বুলিও মন্তব্য কৰিছে আৰু এটা কথা যদি তেওঁক মিছাকে কৈছে তেন্তে জীৱনত মই ঘৰতে নাযাওঁ বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু যিখিনি কথা হেনো কৈছে সেইখিনি বহুত কম কৰি কৈ আছে আচল কথা এতিয়াও কোৱা নাই বুলি মন্তব্য কৰিছে তেওঁ যিহেতু পাতল কথা ক'ব নাপায় সেইকাৰণে যিমান কথা মই ক'ব লাগে তাতকৈ বহুত কম কৈছোঁ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু দহ ছেপ্টেম্বৰত সকলোকে দহ ছেপ্টেম্বৰত ইয়াতকৈ বেছি

আৰু যদি একদম বেছিকৈ যায় মই এনেকুৱা প্ৰতিজ্ঞা কৰি দিম যে মই ঘৰতে নাযাম যদি মই এটাও কথা মিছা কৈছোঁ জীৱনত মোৰ ঘৰতে মই নুসুমাওঁ তাতকৈ আৰু কিবা ক'ব লাগে মুখ্যমন্ত্ৰী এজনে এনেই কেজুৱেল কথা নকয় নহয় গতিকে এইটো যিখিনি কথা কৈছোঁ মই কম কৰি কৈছোঁ আচল কথা এতিয়াও মই কোৱা নাই যিহেতু পাতল কথা কব নাপায় সেইকাৰণে মই যিমান কথা কব লাগে তাতকৈ বহুত কম কৈছো দহ ছেপ্টেম্বৰত ইয়াতকৈ বেছি আপোনালোকে শুনা পাব কলো নে মই একেবাৰে ৰিজাইন দি দিম যদি মই এটা কথাও মিছা কৈছো এটা কথাও যদি মিছা কথা কৈছো জীৱনত ৰাজনীতিয়ে নকৰো মই কলো নহয় যদি এটা কথাও মই মিছা কৈছো জীৱনত হিমন্ত বিশ্ব শৰ্মাই ৰাজনীতিয়ে নকয় ইয়াতকৈতো আৰু একো নালাগে আৰু যদি একদম বেছিকৈ যায় মই এনেকুৱা প্ৰতিজ্ঞা কৰি দিম যে মই ঘৰতে নাযাম যদি মই এটাও কথা মিছা কৈছোঁ জীৱনত মোৰ ঘৰতে মই নুসুমাওঁ তাতকৈ আৰু কিবা ক'ব লাগে মুখ্যমন্ত্ৰী এজনে এনে কেজুৱেল কথা নকয় নহয় গতিকে এইটো যিখিনি কথা কৈছোঁ মই কম কৰি কৈছোঁ আচল কথা এতিয়াও মই কোৱা নাই যিহেতু পাতল কথা ক'ব নাপায় সেইকাৰণে মই যিমান কথা ক'ব লাগে তাতকৈ বহুত কম কৈছো দহ ছেপ্তেম্বৰত ইয়াতকৈ বেছি আপোনালোকে আৰে বাংলাদেশটোতো ভাৰতৰ কালিলৈকে শ্বেখ হাছিনা থাকালৈকে ভাৰতৰে প্ৰদেশ আছিলে বাংলাদেশ আৰু ভাৰতৰ মাজত মৈত্ৰী সম্পৰ্ক আছিলে মৈৰীৰ সম্পৰ্ক নাইটোতো তিনি মাহৰ কথা ইউনুছ বাংলাদেশৰ প্ৰেছিডেণ্ট হোৱাৰ পিছত মই গৈছো নেকি বাংলাদেশতো আমি চৰকাৰী ডেলিগেশ্যন লৈ গৈছো বাংলাদেশত নুমলীগড় ৰিফাইনেৰিয়ে তেল পঠিয়ায় বাংলাদেশৰ প্ৰাণ যুঁজ আমি ইয়াতে কিনো বাংলাদেশ আৰু অসমৰ সম্পৰ্ক আমাৰ কোকৰাঝাৰ